বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আলোচনাৰ মাজলৈ নুৰুল হুদা। এতিয়া যিদৰে মথাউৰি জলসম্পদৰ ঠিকাদাৰ সন্থাৰ বিষয়ববীয়া মহিগোহাঁই যি ছবি আমাৰ আগত দেখুৱাই দিলে যে প্ৰকৃততে একোৱে কাম হোৱা নাই যে সেই কথা স্পষ্ট কৰি দিছে। এতিয়া চৰকাৰী পক্ষৰ ফালৰ পৰা কোৱা হৈছে যে এতিয়া তেওঁলোক তৎপৰ হৈছে কাম কৰিব, কিন্তু বাস্তৱতে অসমত এতিয়া মথাউৰি মেৰামতি কৰা, পুনৰ নিৰ্মাণ কৰা বা নতুনকৈ নিৰ্মাণ কৰাৰ কিবা সম্ভাৱ মানে পৰিস্থিতি থাকে জানো? এই বাৰিষা কোনো পধ্যে নাথাকে, চৰকাৰ আভুৱা ভৰাৰ কথা। বাৰিষা আহিলেই স্বয়ং আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ সমষ্টি নিজা নিজা গাঁৱত আজি গৰাকৈ দেখা হৈছে বানপানীৰ সৃষ্টি হৈছে, বানপানী আহিলেই আৰু এই মুহূৰ্তত তেওঁলোকে কেনেকৈ মেৰামতি কৰিব? আৰু এতিয়া জানকী বাইদেউ কৈছে যে পুঁজিৰ অভাৱ নাই, প্ৰায় 620 কোটি টকাৰ কথা এনেকৈ কিবা ক'লে আছে বুলি। যেতিয়া 19খন মাথাউৰি 26 ঠাইত ছিগিলে আৰু সেই ছিগা মাথাউৰিসমূহ নিৰ্মাণৰ বাবে সেই সময়ত ব্ৰহ্মপুত্ৰ উপদেষ্টা বোৰ্ডে তেওঁলোকে পৰামৰ্শ দিয়াৰ পিছত আমাৰ 3000 কোটি টকাৰ সাহাৰ্য বিচাৰি ভাৰতৰ কেন্দ্ৰীয় জল আয়োগলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিলে অসম চৰকাৰে। কিন্তু আজিলৈকে 3000 কোটি টকাৰ এটা টকাও তেওঁলোকে অনুমোদন নিদিলে। আজি মই কৈ গৈছোঁ আগতে আঁচনি অনুমোদন দিছে, হয় আঁচনিবিলাক অনুমোদন দিছে, কিন্তু আঁচনিৰ বিপৰীত যিটো টকা সেই টকাৰ কিন্তু অনুমোদন বিত্তীয় অনুমোদন কিন্তু পোৱা নাই আৰু বিত্তীয় যোগান ধৰা নাই, যাৰ বাবে এই কামবিলাক সময়মতে হৈ নুঠিলে। এতিয়া যিটো তৎপৰতা দেখাইছে এইটো মানে পৰিয়ালৰ চকু পানী টুকিছে। এতিয়া তৎপৰতা দেখাই কি লাভ আছে? এতিয়া কাম কৰিব পাৰিব জানো? এতিয়া মাটি ক'ত পাব? মাথাউৰি কেনেকৈ নিৰ্মাণ কৰিব? মাথাউৰিত গাড়ী কেনেকৈ উঠিব? এইটো অসম্ভৱ কথা। যিহেতু বাৰী আহি গ'ল, এতিয়া যে মাথাউৰি মেৰামতি কৰিব পাৰিব সেইটো অসম্ভৱ কথা। আৰু এই ছিগা মাথাউৰিবিলাকে দি আজি মই আগতেও কৈ গ'লোঁ, এতিয়াও কৈ চাব অতি সোনকালে অসমত ভয়ংকৰ পৰিৱেশ এটা সৃষ্টি হ'ব, বানপানীৰ প্ৰলয়ংকাৰী ৰূপ ধাৰণ কৰিব। কাৰণ 295টা মাথাউৰি একেবাৰে জৰাজীৰ্ণ অৱস্থাত আছে, এই মাথাউৰিবিলাকৰ আয়ুকাল কেতিয়াবা উকলি গৈছে। তাৰপিছতো যোৱা বছৰ আপোনাৰ 26টা ছিগিলে 19টা মাথাউৰি, সেই মাথাউৰিখিনি সম্পূৰ্ণ ৰিপেয়াৰিং তেওঁলোকে কৰিব নোৱাৰিলে। এই চাক পূৰ্বৰ চৰকাৰে মাথাউৰিসমূহ নিৰ্মাণ কৰি থৈ গৈছিল আৰু এই চৰকাৰসমূহে এই চৰকাৰটোৱে কেন্দ্ৰটো বিজেপি চৰকাৰ, অসমতো বিজেপি আজিপি নেতৃত্ব চৰকাৰ, তেওঁলোকৰ নিজৰ চৰকাৰ থকা অৱস্থাটো তেওঁলোকে 3000 কোটি টকা বিচাৰিলে, 3 টকাও এতিয়ালৈকে নাপালে। এইটো এটা দুৰ্ভাগ্যজনক কথা, অসমৰ কাৰণে এটা দুৰ্ভাগ্যৰ কথা। গতিকে এইবাৰ অতি সোনকালেই অসমত বানপানী হ'ব আৰু আন আন বছৰতকৈ এটা ভয়াৱহ পৰিৱেশ সৃষ্টি হ'ব, সেইটো আগজাননী আমাৰ আহি গৈছে, পাই গৈছোঁ। আৰু এইটো সম্পূৰ্ণ চৰকাৰৰ ব্যৰ্থতাৰ কাৰণে, কৰ্মহীনতাৰ কাৰণে হৈছে। গতিকে এই চৰকাৰটোৱে মানে এই সমস্যাটো জীয়াই ৰখাৰ কাৰণে এইটো এটা ব্যৱস্থা লৈছে। আজি কোড অফ কণ্ডাক্টৰ কথা কৈছে, হয় আমাৰ মাৰ্চ মাহৰ 12 তাৰিখৰ পিছতহে কোড অফ কণ্ডাক্টটো লাগিছে, নিৰ্বাচন আচৰণ বিধি বলবৎ হৈছে। কিন্তু ইয়াৰ আগত কি কৰিছিল? আগতে যোৱা ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী 3টা মাহ সম্পূৰ্ণৰূপে আছে, কিন্তু সেই 3টা মাহত তেওঁলোকে কাম নকৰিলে। এতিয়া যদি কয় নিৰ্বাচনী আঁচনি বিধি বলবৎ হোৱাৰ কাৰণে কৰিব পৰা নাই, সেইটো মানে এটা গৰিয়ালৰ চকুপানীটোকাহে হ'ব, এটা মিছা আৰু প্ৰলোভনৰ আশ্ৰয় লোৱা বুলি লোৱাহে হ'ব। গতিকে এইটো সত্য নহয় যে তেওঁলোকে পৰ্যাপ্ত পুঁজি আছে বা কেন্দ্ৰীয় পুঁজি দিছে আৰু এতিয়া বনাম বুলি কৈছে। মথাউৰি মেৰামতি কৰিব এতিয়ালৈকে নোৱাৰিলে, এইটো বিজেপি মানে সৰ্বানন্দ সোণোৱাল চৰকাৰ ব্যৰ্থতা, এইটো স্বীকাৰ কৰিব আপোনালোকে। আমাক কোৱা হৈছে যে আমি বোলে সমস্যাটো জীয়াই ৰাখিব খুজিছো, সমস্যা জীয়াই ৰাখিব খোজা হলে আমি এই সমস্যা, প্ৰথম কথা হৈছে মই আগতেও কৈছো এই সমস্যা আজিৰ সমস্যা নহয়, বছৰ বছৰ ধৰি চলি অহা সমস্যা। গতিকে এই 3 বছৰত আমি যিমানখিনি পাৰিছো আমি কৰিছো, আমাৰ কংগ্ৰেছৰ হুদা ডাঙৰীয়া আছে, মই তাকে সুধিব খুজিছো যে ইমান বছৰেতো আমাৰ এই কাম কাজখিনি হোৱা নাছিলে, তাৰ উপৰি যিখিনি অনিয়ম যিখিনি দুৰ্নীতি চলিছিলে এইকেইটা বিভাগত আমি ভালকেই জনা আছে, এই বিভাগকেইটাৰ নামত পইচা যায়, পইচা এলটমেণ্ট হয়, সেই পইচাৰ কিমানখিনি মাথাউৰি নিৰ্মাণত যায় আমি সকলোৱে জানো,
সকলোৱে অবগত হৈছে বছৰ কলিয়াবৰত কলিয়াবৰত যেটো বানপানী সৃষ্টি হ'ল দ্বিতীয় কথা মই এটা কথা কওঁ দ্বিতীয় কথা মই আৰু এটা কথা ক'ব গৈছোঁ যেতিয়াই আমাৰ সৰ্বানন্দ সোণোৱাল চৰকাৰ আহিছে তেওঁ নেতৃত্বাধীন চৰকাৰত যেতিয়াই তেখেতে প্ৰথম দায়িত্ব লৈছে প্ৰথমে তেওঁ এইটো কথা কৈছে যে বানপানী নিয়ন্ত্ৰণৰ কাৰণে আমি বিশেষ চকু ৰাখিম দেই বিশেষ চকু ৰাখিম ৰাখি পেলাই তাৰপিছত তেওঁ কি কৰিছে এটা আঁচনিৰ কথা মই আপোনাক ক'ব খুজিছোঁ য'ত তেওঁলোকে য'ত আমাৰ চৰকাৰে নীতিন গাডকাৰীৰ লগত আলোচনা কৰি পেলাই 40,000 কোটি টকা দিয়া এলকেট কৰাৰ কথা আছে আৰু সেইটো হৈছে 50,000 কিলোমিটাৰ ৰোড কাম এম্বেংকমেণ্ট বুলি যিটো কয় ৰাস্তা কাম মাথা ৰোড কাম এম্বেংকমেণ্ট বনাব ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে মথাউৰি আৰু এক্সপ্ৰেছ হাইৱে কথা সপোন কিন্তু এতিয়া আপুনি স্বীকাৰ কৰক যে আজি মেৰ 6 তাৰিখ মথাউৰি মেৰামতি কৰিব পৰা নাই সেইটো কওক এটা কথা সেইটোতো হয় সেইটো সকলোৱে স্বীকাৰ কৰিছে যে কোড অফ কণ্ডাক্ট লাগি আছে নাই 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 আপোনালোক ব্যৰ্থ হৈছে ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী নোৱাৰিলে কৰিব ৰৈ নাযায় সেইটো আপোনালোকে নিশ্চিত নাই নাই ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰীটো কৰিব নোৱাৰিলে তাৰ পিছতহে নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈছে কথা হৈছে দুখ উলিয়াবলৈ গ'লেতো দুখ সকলোৰে ওলাই আৰু কথাটো হৈছে মথাউৰি নিৰ্মাণ কৰিব নোৱাৰিলে সমস্যা নহয় বানপানী সকলোৰে সমস্যা আৰু আমি সকলোৱে মিলি আৰু অবরোধ করিব কারণে চেষ্টা করিব সকলে মিলিয়ে প্রতিরোধ করিব লাগিব মূল কথা তো হইছে এতিয়া লকে করিব পড়া নাই আপোনালোকে মথাউৰি মেৰামতি না এই দুমা স্লো হইছে কিন্তু প্রসেসটো স্লো হে হইছে না না যিকোন মানে অসমৰ প্ৰাকৃতিক আৰু ভৌগোলিক পৰিৱেশ লগত জানা সকলে জানে এতিয়া যে আৰু মথাউৰি মেৰামতি কৰিব নোৱাৰে সেই চেষ্টা জলি থাকিব আৰু কাম ৰৈ নাযায় হেতু আপোনালোকক না না বানপানীটো আহিলে কাৰণ এতিয়া সম্পূৰ্ণৰূপে তৎপৰ হৈ আছে দুটা বিভাগে গোটেইকেইটা বিভাগ তৎপৰ হৈ আছে আৰু এতিয়া মথাউৰি নিৰ্মাণৰ কাম বা নিৰ্মাণ মানে নহয় এইটো যিখিনি আপোনাৰ মেৰামতিৰ কাম আছে সেই মেৰামতিৰ কাম চলিব এটা কথা যে এতিয়া বানপানী আহিলে সেই বানে ধ্বংসলীলা চলাব তাক প্ৰতিৰোধ কৰিব আপোনালোকে নোৱাৰিলে সেইটো মানি লওক একেবাৰে নহয় একেবাৰে ক'ত এতিয়াতো এতিয়া মেৰ 6 তাৰিখলৈকে মথাউৰি মেৰামতি কৰিব নোৱাৰিলে সেইটো স্বীকাৰ কৰক যে নোৱাৰিলে আপোনালোকে মই আপোনাক সেইটোৱেতো কৈছোঁ মেৰামতিৰ কাম আৰম্ভ কৰিবলৈ দিয়ক আৰম্ভ হ'ব আৰু কাম সম্পূৰ্ণ হ'ব আপোনালোকে চাই মে মাহত মথাউৰি কাম মেৰামতি হ'ব অসমৰ কোনো লোকে বিশ্বাস কৰিব নোৱাৰে আমাৰ এই আলোচনা অব্যাহত থাকিব কিন্তু তাৰ মাজতে ল'ব লাগিব চমু বিৰতি